Junmoni Rabha Rahusyojonok Mrityur Hoite Nam Hangur Khai Pora Arokhi Bikhoya Abha Jyoti Rabhai Sakori Jibonor Oti Kom Somoyote Gorise Sompottir Obat Pahar SI Junmoni Rabhar Mrityu Ghotonat Nam Hangur Khai Porisil Arokhi Bikhoya Abha Jyoti Rabhar Junmonir Matrir Mote Heifarloi Junmonire Hoite Hua Jogajogot Abha Jyoti Rabhar Hoite Junmoni Thoka Boli Matrir Agot Prokash Korisil এই সমগ্র ঘটনাত আরক্ষী বিষয়া আভা জ্যোতি রাভাও জড়িত থকাৰ সন্দেহত ইতিমধ্যে তদন্ত আওতাত সোমাই পৰিছে আরক্ষী বিষয়াগৰাকী ইয়াৰ মাজতে প্ৰশ্ন উঠিছে আভা জ্যোতি রাভাৰ সম্পত্তিৰ পাহাৰক কেন্দ্ৰ কৰি চাকৰি জীৱনৰ অতি কম সময়তে আভা জ্যোতিয়ে গৰিছে সম্পত্তিৰ অবাধ পাহাৰ বকু দেখা পাৰাৰ বাকিন্দা বিতৰ্কিত আভা জ্যোতি রাভাই চাকৰি জীৱনৰ তিনিটা বছৰ সম্পূৰ্ণ নহওঁতে পোহৰলৈ আহিছে সম্পত্তিৰ দীঘলীয়া তালিকা বকু বুন্দাপাৰা ডাকুৱাপাৰাকে ধৰি মিৰ্জাৰ ৰাণীত ক্ৰয় কৰিছে কোটি টকীয়া ভূমি বকু ডাকুৱাপাৰাত বহু লাখ টকাত ভূমি ক্ৰয় কৰি নিৰ্মাণ কৰি আছে এটা বিশাল অট্টালিকা আনকি বকু ডাকুৱাপাৰাত সুবুৰিয়াৰ মাটি ক্ষমতাৰ বলেৰে আভা জ্যোতি রাভাই অবৈধভাৱে দখল কৰাৰ অভিযোগ উত্থাপন কৰিলে ভুক্তভোগী সুবুৰিয়াই ইফালে পৰিয়ালৰ দাবী তিনি বছৰ নহয় হেনো বাৰ বছৰৰ অধিক সময় তেওঁ চাকৰিত নিয়োজিত হৈ আহিছে চি আই এছ এফত 2010 চনৰ মাৰ্চৰ পৰা কাম কৰি অসম আৰক্ষীত 2017 চনৰ জুলাই মাহত যোগদান কৰিছিল ইফালে জুনমণিৰ মৃত্যু ৰহস্যৰ তদন্তৰ লগতে অভিযুক্ত আৰক্ষী বিষয়াসকলৰ সম্পত্তি সন্দৰ্ভতো তদন্তৰ দাবী উঠিছে বিভিন্ন পক্ষৰ পৰা নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট ইফালে এছ আই আভা জ্যোতি রাভার পর্বতম সম্পত্তির তদন্ত ঘোষণা করা হয়েছে ডিজিপি জি পি সিংয়ে দিলে আই বহির্ভূত সম্পত্তির তদন্ত দুর্নীতি নিরীক্ষণ আর নিবারণ শাখাক তদন্তর নির্দেশ দিয়া হয়েছে ডিজিপি জি পি সিংয়ে টুইট যোগে এই কথা ঘোষণা করে আভা জ্যোতি রাভা জুনমণি রাভার মৃত্যুর পিছতে বিতর্কত সোমাই পড়েছে এগারী আরক্ষী বিষয়া যাক বর্তমান হেডকোয়ার্টার ক্লোজ করা হয়েছিল আর এগারী আভা জ্যোতি রাভার পর্বতম সম্পত্তি সন্দর্ভত তদন্তর ঘোষণা করা হয়েছে আইৰ বহিৰ্ভূত সম্পত্তিৰ তদন্ত ঘোষণা কৰে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে দুৰ্নীতি নিৰীক্ষণ আৰু নিবাৰক সঞ্চালকলৈ এই মুহূৰ্তত নিৰ্দেশ দিয়াৰ কথা টুইটযোগে ঘোষণা কৰে ডিজিপি জি পি সিঙে সাত বছৰত এগৰাকী আৰক্ষী বিষয়াই এগৰাকী এছ আই কেনেদৰে ইমান সম্পত্তিৰ পাহাৰ গঢ়িব পাৰে এই সন্দৰ্ভত বহু প্ৰশ্ন উত্থাপন হৈ আছিল বিতৰ্ক অব্যাহত আছিল আৰু তেনে সময়তেই আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ টুইট দুৰ্নীতি নিবাৰক আৰু নিৰীক্ষণ সঞ্চালকলৈ তদন্তৰ নিৰ্দেশ জি পি সিঙৰ